পৰিব। সুদীর্ঘ ন বছৰৰ পিছত মৰিগাঁৱৰ আহতগুৰিত ঐতিহাসিক মহযুঁজ। ডক্টৰ শৰ্মা কেবিনেটৰ মহযুঁজৰ অনুমতি পাছত মহযুঁজাবলৈ সাজু গোৱাল। মহযুঁজৰ শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তিনিচুকীয়াৰ ঢলাত ভয়ংকৰ ঘটনা। মেচিনত ডিঙিৰ গামোচা সুমাই নাৱৰীয়াৰ মৃত্যু। ঘটনা ছিন্নমুণ্ড হৈ পৰে লোকজনৰ। কথমপি প্ৰাণ ৰক্ষা তিনি যাত্ৰী। কৰ ফাঁকিৰে চৈখোৱা ঘাটৰ বিভিন্ন অঞ্চলত নাও চলাচল। ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰা তৃতীয় দুদিন। মণিপুৰৰ দুদিনীয়া ন্যায় যাত্ৰা সামৰি আজি নাগালেণ্ডৰ মাজেৰে কংগ্ৰেছৰ ন্যায় যাত্ৰা। নাগালেণ্ডৰ পৰা সোমাব অসম। 20 জানুৱাৰীত মুকলি হ'ব পাণবজাৰৰ ব্ৰহ্মপুত্ৰৰ পাৰত নৱনিৰ্মিত পাৰ্ক। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব উদ্যানখন। নিশা উদ্যানৰ কাম কাজ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ ছদিন। প্ৰাণ প্ৰতিষ্ঠাৰ বিভিন্ন ৰীতি নীতি আৰম্ভ। আজি অযোধ্যাৰ প্ৰায়চিত্ৰ আৰু কৰ্মমুক্তি পূজা।